আজি 20 জুন, আজি কলাগুরু বিষ্ণুপ্রসাদ রাভার মৃত্যু তিথি। আজি তেওঁক সকলোৱে স্মৰণ কৰা পৰিলক্ষিত হল। তেওঁৰ সমাধিস্থলতো সকলোৱে তেওঁৰ অতি কালজয়ী গীতেৰে তেওঁক স্মৰণ কৰিলে। কিন্তু দুখ হবৰ যে এতিয়া সংৰক্ষণৰ অভাৱত জহি খহি গৈছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ হাতত সৃষ্টি হোৱা বহু আপুৰুগীয়া চিত্ৰ। লগতে মহান শিল্পী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ কলিয়াবাৰীস্থিত বাসগৃহটো। গতিকে সকলোৱে কামনা কৰিছে আজি এইসমূহ নিৰ্মাণৰ ক্ষেত্ৰত যেন চৰকাৰে গুৰুত্ব আৰোপ কৰে। নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।